নমস্কাৰ আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱা তিনি বজাৰ পৰা এয়া বস্তুবিলাক সামগ্ৰীসমূহ যোগাৰ কৰিছোঁ আচলতে এটা অনুষ্ঠান আছে আৰু এয়া ৰাতিপুৱা চাহকাপ পিঠা গুৰ আৰু কলেৰে খাই লৈ হওঁ মানেই এয়া গাড়ী আহি পালেহি আমাৰ গাড়ীখনত এয়া আমাৰ উফে সামগ্ৰীসমূহ আৰু মোৰ এই গাড়ীখন ফুল একদম বস্তু বাহানি লৈ আমি যাব লৈছোঁ এটা অনুষ্ঠানলৈ আৰু এয়া কেৰাহী বাচন বৰ্তনসমূহো উঠাই লৈছোঁ ৰাতিপুৱা ছয় বজাতে এয়া আমি আহিছোঁ আজি মানে চৰাইদেউ মৈদামস্থলীৰ এটা বিশেষ অনুষ্ঠানলৈ আচলতে এয়া কোনো বিয়া বা বেলেগ কোনো অনুষ্ঠান নহয় এই অনুষ্ঠানটো হ'ব আচলতে এটা পিকনিক হয় কিন্তু আমি পিকনিকৰ আয়োজন কৰা নাই পিকনিকৰ আয়োজন কৰিছে এখন স্কুলে আৰু আমি আচলতে খাদ্যৰ যি অৰ্ডাৰ পাইছোঁ প্লেট ছিষ্টেমত খাদ্য আমি যোগান ধৰিব লাগিব আচলতে আমি অসমীয়া পাকঘৰে বিয়া সবাহৰ কাম কৰি থাকোঁ কিন্তু আমি যোৱা বছৰৰ পৰা এটা সুবিধা কৰি দিছোঁ যে চৰাইদেউ মৈদামস্থলীত স্কুল বা বিদ্যালয়সমূহে বা পিকনিক পাৰ্টিসমূহে যিবিলাকে ধৰক বনাই খাবলৈ অলপ অসুবিধা পায় বা বনোৱাৰ সা সঁজুলি নাথাকে পানীৰো অসুবিধা সেয়েহে আমি সম্পূৰ্ণ খাদ্য বনাই মেলি তেওঁলোকক প্লেট হিচাপে যোগান ধৰোঁ আৰু সেয়েহে আজি প্ৰায় দুশ আঢ়ৈশ ষ্টুডেণ্টক খুৱাব লাগিব আমি আমি তাত কি কি খাদ্য দিওঁ আপোনালোকে চাই থাকোঁ অনুষ্ঠান আৰু এয়া আমাৰ যুৱকসকলে সকলোবিলাক কৰি লৈছে তেওঁলোকে পেণ্ডেলো তৰি ল'লে অস্থায়ীভাৱে আৰু শাক পাচলিসমূহো কাটি লৈছে এয়া ফ্ৰাই কৰিছে আলু বা চব্জিসমূহ আৰু আজি যিটো অনুষ্ঠান হ'ব এই অনুষ্ঠানটো আহিব পিয়ক ছোৱালী বালিকা বিদ্যালয়ৰ এডল ছাত্ৰী আৰু এয়া যুৱকসকলে বুফেসমূহ সজাই লৈছে আচলতে বুফে ছিষ্টেম কৰি দিয়া হৈছে তেওঁলোকক অতি সুন্দৰভাৱে যাতে এটা প্ৰাকৃতিক পৰিৱেশত পিকনিকৰ আনন্দ ল'ব পাৰে তাৰে সুবিধা কৰি দিয়া হৈছে আৰু আমাৰ খাদ্য হয় মানে এয়া ছাত্ৰ ছাত্ৰীৰ ছাত্ৰীৰ দলটো আহি পালেহি প্ৰায় ছয় সাতখনমান গাড়ীত তেওঁলোকে আহিছে এটা বৃহৎ দল আৰু তেওঁলোকে প্ৰথমতে চৰাইদেউৰ মৈদামস্থলী পৰিদৰ্শন কৰি লওঁ আৰু আমাৰ খাদ্য বস্তুটো প্ৰায় আৰম্ভ হৈ গৈছে ৰান্ধনীসকলে প্ৰায় ব্যস্ত হৈ পৰিছে তেওঁলোকে অলপ সময় পাছতে আমাৰ খাদ্য যি পৰিৱেশন কৰিব লাগিব আৰু এয়া যুৱতীসকলে যুৱকসকলে এয়া ছালাড বনাই লৈছে আৰু এয়া ছাত্ৰ ছাত্ৰীসকলো শাৰী পাতি লৈছে তেওঁলোকে খাদ্য যি পৰিৱেশনৰ বাবে এয়া যুৱতীসকলে তেওঁলোকক পৰিৱেশন কৰিব আৰু সুশৃংখলিতভাৱে এয়া ছাত্ৰীসকলে তেওঁলোকে নিজৰ আহাৰ গ্ৰহণ কৰিবলৈ আহিছে এয়া খাদ্যত আমি দিছিলোঁ নৰ্মেল ভাত আৰু এয়া হৈছে দাইল আৰু এইফালে হৈছে এখন নিৰামিষ ভাজি ৰঙালাও চয়াবিনৰ আৰু এয়া হৈছে ফুলকবি ফ্ৰেঞ্চবিন গাজৰৰ এখন চবজি আৰু এইফালে আছে মাংস আৰু মাছ ব্ৰইলাৰ মাংস মাছ আৰু আছিল পিটিকা ৰঙালাও ফ্ৰাই আৰু চাটনিও আছিল এয়া যুৱতীসকলে এয়া পৰিৱেশন কৰি আছে খাদ্য আৰু এয়া ছাত্ৰীসকলে তেওঁলোকে খাদ্য অতি সুন্দৰভাৱে তেওঁলোকে লৈছে আৰু ইয়াত দেখিছে কিমান ছাত্ৰ ছাত্ৰী আহিছে আৰু অস্থায়ীভাৱে নিৰ্মাণ কৰা আমাৰ যি অস্থায়ী ৰভাত তেওঁলোকে এয়া খাদ্য পৰিৱেশন গ্ৰহণ কৰিছে আৰু আজিৰ অনুষ্ঠানটোৰ সেৱা ধৰিবৰ বাবে আমাক সুবিধা দিয়াৰ বাবে তিয়ক বালিকা বিদ্যালয়ৰ অধ্যক্ষ ৰাজুকুমাৰ শইকীয়া ছাৰলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ এই সেৱাৰ বিষয়ে স্কুলখনক জনোৱাৰ বাবে যোৰহাট লোকসভা সমষ্টিৰ মাননীয় সাংসদ তথা বৰ্তমানৰ অসম ঔদ্যোগিক উন্নয়ন নিগমৰ অধ্যক্ষ তপন কুমাৰ গগৈদেৱলৈ ধন্যবাদ জনাইছোঁ তেওঁলোকৰ ৰেফাৰেঞ্চৰ বাবে সঁচাকৈ ক'বা ভাল হৈছে নে বেয়া হৈছে ভাল হৈছে 好的嘞。<Dale S 2> <Dale. S 1>

আৰু সকলোকে বিদায় দি এয়া আমাৰ যুৱক যুৱতীসকল বহিছে বেয়া বুলি নাই ভাবিব এয়া মাহীয়েক আৰু ভাগিনীয়েক হয় আচলতে আমাৰ গাহৰি মাংস বনাই আছে স্পেচিয়েল তেওঁলোকে বোলে ৰাইজসকলে গাহৰিহে খায় হেনো আৰু সেয়েহে এইবাৰ আমাৰ নিজৰ খাদ্য খাম আৰু তাৰ আগতে আজিনো কি কি খাদ্য আছিল দেখুৱাই দিছোঁ এয়া বেঙেনা পিটিকা আছিল এয়া চালাদ এয়া হৈছে বেঙেনা পিটিকাই সোমাই আছে এয়া চাটনি লাই আৰু নাৰিকলৰ চাটনি আৰু ইয়াত আছিল ভাত আৰু এয়া হৈছে দাইল এয়া জাতিলাও দিয়া দাইল আৰু এয়া ৰঙালাও চয়াবিন মটৰৰ নিৰামিষ ভাজি দুখন আছিল আৰু এয়া ফুলকবি ফ্ৰেঞ্চবিন আৰু এয়া আলু গাজৰৰ আৰু এয়া হৈছে গাহৰি মাংস আমাৰ স্পেচিয়েল এতিয়া বনাইছে অথনি বনোৱা নাছিলে এতিয়াহে যুৱতীসকলৰ বাবে বনাইছে যুৱক যুৱতীসকলৰ বাবে আৰু আছে ৰঙালাও ফ্ৰাই আৰু পাপৰ আৰু এইফালে আছে ব্ৰইলাৰ মাংস আৰু আছিল মাংস নোখোৱাবিলাকৰ কাৰণে মাছ বিলাহী দিয়া আৰু এইখন হৈছে আমাৰ থালিখন আৰু এয়া এনেকৈয়ে দিয়া হৈছিল যোনে যি খায় আৰু নিৰামিষ চব্জি দুখনৰ লগত পিটিকা চাটনি চালাডৰ সৈতে আৰু সকলোৱে খাই ভাল পালে যথেষ্ট প্ৰশংসা কৰিছে খাদ্য খুব ভাল হৈছে বুলি জনাইছে আৰু এইবাৰ আমাৰ ল'ৰা ছোৱালীবিলাকে কষ্ট কৰিলে এতিয়া ৰাতিপুৱাৰ পৰা ভাত খোৱাই নাই সেয়েহে খাবলৈ বহিছে আমাৰ সকলো আৰু এইবাৰ আমাৰ ৰভা ভঙা পৰ্ব মানে আমি সকলোবিলাকে সামৰি সুতুৰি এইবাৰ ঘৰলৈ যাব লাগিব আৰু সেয়েহে বস্তু বাহানিবোৰ নোহোৱা লোড কৰা হ'ল আৰু আপোনালোকেও যদি কেতিয়াবা চৰাইদেউ মৈদামলৈ আহে তেতিয়া আগতীয়াকৈ আমাৰ লগত যোগাযোগ কৰিব খাদ্য ৰন্ধনৰ আৰু পৰিণৰ বাবে কি যাওঁ যাব